দেশত আৰম্ভ ডেল্টা প্লাছ প্ৰজাতিৰ সংহাৰ। কৰোনাৰ ডেল্টা প্লাছ প্ৰজাতিৰ টার্গেট এইবাৰ শিশু। ৰাজ্যত কোভিডত আক্ৰান্ত যথেষ্ট সংখ্যক শিশু। শোণিতপুৰ, নগাঁও, ডিব্ৰুগড়ত আক্ৰান্ত 600+ শিশু। ৰাজ্যত কৰোনাৰ দ্বিতীয় লহৰ অব্যাহত থকাৰ সময়তে উদ্বেগজনকভাৱে তৃতীয় ঢৌৰ আশংকা কৰা হৈছে। ইতিমধ্যে দেশৰ বিভিন্ন প্ৰান্তত সংহাৰ আৰম্ভ হৈছে কোভিডৰ ডেল্টা প্লাছ প্ৰজাতিৰ। কৰোনাৰ ভয়াৱহ ডেল্টা প্লাছ প্ৰজাতিৰ টাৰ্গেট হৈছে শিশু। ইতিমধ্যে ৰাজ্যৰ ভিন্ন প্ৰান্তত কোভিডত আক্ৰান্ত হৈছে প্ৰায় 600+ শিশু। বিগত দুটা দিনত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে আক্ৰান্ত শিশুৰ সংখ্যা। শেহতীয়াকৈ নগাঁৱত কৰোনাত আক্ৰান্ত 172 শিশু। তেজপুৰত 11 দিব্যাংগ শিশু কোভিডত আক্ৰান্ত। ডিব্ৰুগড়ত কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে 5 শিশুৰ। AMCHত 7 শিশু চিকিৎসাধীন। ৰাজ্যত 600+ শিশু ভয়ানক কৰোনাত আক্ৰান্ত হোৱাৰ মাজতে JMCHত চিকিৎসাধীন 5 শিশু। মৰাণত 10 দিনত আক্ৰান্ত 38 শিশু। শেহতীয়াকৈ ইজনৰ পিছত সিজন শিশু কোভিডত আক্ৰান্ত হোৱাৰ পিছতেই তৎপৰ হৈছে স্বাস্থ্য বিভাগ। সোমবাৰে নগাঁৱত উপস্থিত হৈ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই মন্তব্য কৰে এনেধৰণে। কোভিডৰ প্ৰথম ঢৌত আক্ৰান্ত 8% শিশু। দ্বিতীয় লহৰত আক্ৰান্ত 12% শিশু। 18 বছৰ তলৰ 28,000 শিশু আক্ৰান্ত কৰোনাত। ৰাজ্যত এপ্ৰিলৰ পৰা জুনলৈ আক্ৰান্ত প্ৰায় 38,000 শিশু। 18 বছৰৰ তলত 8% সংক্ৰমণ হৈছে। এই দ্বিতীয় ঢৌত 12% লোকৰ সংক্ৰমণ হৈছে। আমি তেনেকৈ যদি হিচাপ কৰোঁ প্ৰায় 28,000 হয়তো 18 বছৰৰ তলৰ সংক্ৰমণ হৈছে। তাৰ সৰহসংখ্যকে কিন্তু 10ৰ পৰা 18 বছৰৰ ভিতৰত। কোভিডৰ তৃতীয় লহৰ প্ৰতিহত কৰিবলৈ সাজু স্বাস্থ্য বিভাগ। GMCHত শিশুৰ বাবে সাজু 300 বিছনা। প্ৰতিখন মেডিকেল কলেজত নিৰ্মাণ হ'ব শিশু ICU। প্ৰতিখন হস্পিটেলত 1টাকৈ শিশু ICU নিৰ্মাণৰ পৰিকল্পনা স্বাস্থ্য বিভাগৰ। শিশুৰ কাৰণে বিশেষভাৱে আমি 2টাকৈ মেডিকেল কলেজত 2টাকৈ মেডিকেল কলেজত আমি 1টাকৈ পেডিয়েট্ৰিক ICUৰ কাৰণে ঠিক কৰিছোঁ। কাম আৰম্ভ হৈছে। আৰু ডিষ্ট্ৰিক্ট হস্পিটেলবিলাকতো 1টা পেডিয়েট্ৰিক ICUৰ নিৰ্মাণৰ কাৰণে দিয়া হৈছে। চিকিৎসা মহাবিদ্যালয়তো আমাৰ 300 বেড সুকীয়াকৈ আমি ঠিক কৰিবলৈ দিছোঁ। বা মানে চিকিৎসাৰ কাৰণে যিখিনি ব্যৱস্থা লাগে এইখিনি এতিয়াও আমাৰ মজুত আছে। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ।